Assam cricket of solise letter or rasniti tokar babe hokolue bisare Assam cricket of ahiboloi rasniti kor prabhab or babe gelise Assam cricket hupto Assam cricket hunter hodoy so kriya hongothokor bisphuron সবটো ব্যাক ডোরটি থাকেই এটা সবর ব্যাক ডোরটি আহে আকিবার থাকি বই সবাই আজি রাজনীতি নহলে কেনে আকিবার কেনে আগবাড়ি যাব অ্যাথলেটিক এসোসিয়েশন ফুটবল এসোসিয়েশন তাত পয়সা পাতি নাই যত মানে আমার ক্রিকেট একটা লবি গ্ল্যামার একটা আছে সব সাহাব ডাঙর ডাঙর মানু আহে এই পয়সা সব এই এই ক্রিকেটত বেয়া লেতারে পলিটিক্স চলে মানে একদম মানে যত নোহা মানুষ যার বেশি পাওয়ার যার বেশি পাওয়ার সেই মানুষজনেই বেশি আহে আর কিছু মানে ভয়ত উঠিবলে ভয় খায় কিছুমান সাপোজ মানে এ বি সি ডি উঠিব বিচাৰিছে কিন্তু তাক বহাই থৈ দিয়ে তোমাক অমুক দিম অমুক দিম অমুক দিম এইটো কৰিবা সেইটো বস্তু আমাৰ ইয়াত চলিছে সমুখত অসম ক্রিকেট সন্থাৰ নিৰ্বাচন নিৰ্বাচনত ক্রিকেট সন্থাৰ বিষয় বাপ দখল কৰিবলৈ উঠি পৰি লাগিছে এছাম সংগঠক কিন্তু নিৰ্বাচনৰ পূৰ্বেই ক্রিকেট সন্থাৰ পৰিৱেশ চানি পেলাইছে লেতেৰা ৰাজনীতিয়ে এই সন্দৰ্ভত শুদ্ধ ক্ৰিয়া সংগঠকৰ এই অভিযোগে সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্যৰ সম্পাদকৰ প্ৰাৰ্থী দেৱজিৎ শইকীয়াৰ প্ৰাৰ্থিত্বৰ বৈধতাৰ ওপৰত প্ৰশ্ন তুলিলে চৰং সভাপতি পদৰ দাবীদাৰ প্ৰাৰ্থীয়ে প্ৰদীপ বুঢ়াগোহাঁই অসম ক্ৰিকেট সন্থাৰ বৰ্তমানৰ সম্পাদক দেৱজিৎ শইকীয়া ডাঙৰীয়া তেখেত এডভোকেট জেনেৰেল তেখেতে সেইখিনি ক্ষেত্ৰত তেখেতৰ সেইখিনি বাধ্যবাধকতাটো তেখেতে মোতকৈ বেছি ভালদৰে জানিব আমি এখন যিখন নমিনেশ্যন পেপাৰ ফল হেৰি কৰিছে ফিল আপ কৰিছে আমিও কৰিছোঁ তেখেতেও কৰিছে সেইখিনি ক্ষেত্ৰত তেখেতে জানি শুনি তেওঁ এজন আইনজ্ঞ এইটো ইলেকশ্যন কমিশ্যনৰ ওপৰত ডিপেণ্ড কৰিব ক্লজটো আছেই ডেফিনেটলি আছে মই স্পৰ্টছ কোনো বেলেগ অৰ্গেনাইজেশ্যনত থাকিব নোৱাৰোঁ চৰকাৰ পাব্লিক ছেক্টৰত মই কোনোবা চৰকাৰৰ পৰা ঘৰত থাকিব নোৱাৰোঁ এনেকুৱাবিলাক কথা আছে এতিয়া এইখন কমিটিত তেখেত ভাইচ প্ৰেচিডেণ্ট হিচাপে আছেই শুনিছোঁ মই তেখেত বেডমিণ্টনৰ লগত জড়িত মই এনেই অসম ক্ৰিকেট সন্থাৰ সম্পাদকৰ পদৰ অন্যতম দাবীদাৰ হৈছে ৰাজ্যৰ অতিৰিক্ত মহাধিবক্তা দেৱজিৎ শইকীয়া প্ৰাগ নিউজত এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰৰ পিছতেই শইকীয়াই মহাধিবক্তাৰ পদবী ত্যাগ কৰিছে বুলি জানিব পৰা গৈছে মহাধিবক্তাৰ দৰে সন্মানীয় পদবী শইকীয়াই এৰি দিলে কেৱল অসম ক্ৰিকেট সন্থাৰ সম্পাদক হ'বৰ বাবে অতিৰিক্ত মহাধিবক্তাৰ পদবী এৰি প্ৰতিদ্বন্দ্বিতা অসম ক্ৰিকেট সন্থাৰ সম্পাদক পদত যিহেতু মই যোৱাকালিলৈকে অসমৰ ছিনিয়ৰ ৰেজিষ্ট্ৰাৰ এডভোকেট জেনেৰেল পোষ্টত আছিলোঁ সেইকাৰণে মই সেই পোষ্টটো বাদ দি পেলাই আহি অসম ক্ৰিকেট সন্থাৰ এই যিটো পোষ্টত মই এপ্লাই কৰিছোঁ বা পাৰ্টিচিপেট কৰিব গৈছোঁ ইলেকশ্যনত এইটো কৰাৰ কাৰণে মই এটা মোৰ নিজৰ কেৰিয়াৰৰ বাদ দি পেলাই আহিছোঁ আৰু মহাধিবক্তাতকৈও অসম ক্ৰিকেট সন্থাৰ সম্পাদক পদবী কিয় অধিক লোভনীয় হৈ পৰিল সেয়া ক্ৰীড়াপ্ৰেমীৰ বিচাৰ্য বিষয় ইফালে দেৱজিৎ শইকীয়াৰ প্ৰাৰ্থিত্বক লৈও উঠিছে প্ৰশ্ন ইফালে অসম ক্ৰিকেট সন্থাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিকাশ বৰুৱাৰ বিস্ফোৰণ বিকাশ বৰুৱা অসম ক্ৰিকেট সন্থাৰ প্ৰাক্তন সম্পাদক নিয়ম বনাই দিছোঁ ক্ৰিকেট কিন্তু অৱস্থা বেয়া এতিয়া আণ্ডাৰ 20 ঠিক হওক ক্ৰিম অফ ক্ৰিকেট আণ্ডাৰ 16 সেইটো আৰু বেয়া হ'ল খুব দুখৰ কথা কিছুমান আছে নাথাকে নহয় যিমানবিলাক পলিটিকেল পাৰ্টি চবেই ৰাজনীতি কৰিছে অসম ক্ৰিকেটত চবেই কৰিছে অসম ক্ৰিকেটত যেতিয়া বাপ ল'বৰ সময়ত চব ৰাজনীতি আৰম্ভ কৰে কাম কৰা মানুহ ছিটকি যায় এই টকাৰ কাৰণেও মাৰপিট হৈ যাব ইমান টকা আহিছে এই হৈছে এই সভাপতি আৰু সম্পাদক পদবীত ক্ৰমে মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্বৰে ঘনিষ্ঠতাৰ সুবাৰতে দুজন প্ৰাৰ্থী হৈছে এই প্ৰাৰ্থী দুজনৰ বিৰুদ্ধে অন্য প্ৰাৰ্থী আছে যদিও অন্তিম মুহূৰ্তত ৰাজনৈতিক প্ৰভাৱ হটুৱাই 12 এপ্ৰিলৰ নিৰ্বাচনত দুয়োজনকে জিকাই আনিবলৈ এতিয়া অসম ক্ৰিকেট সন্থাৰ ভিতৰ চৰাত চলিছে এক কুটিল ষড়যন্ত্ৰ ভাস্কৰ জ্যোতি শৰ্মা প্ৰাগ নিউজ